তেওঁক সোধা হৈছিল, আপুনি কিয় শিশুৰ লগত সময় কটাই ভাল পায়? তেওঁ কৈছিল, শিশুবোৰে হাঁহি থাকে আৰু মোৰ লগৰবোৰে কাহি থাকে। এয়া এগৰাকী বৰেণ্য ব্যক্তিৰ কথা, তেখেত চিৰ নমস্য লক্ষ্যধৰ চৌধুৰী। শিশুসকলৰ বাবে ককা লক্ষ্যধৰ চৌধুৰী, মানুহৰ বাবে চিন্তা কৰা এগৰাকী ব্যক্তি, মানুহৰ মাজতেই থাকি যোৱা এগৰাকী ব্যক্তি। চিন্তাৰ গভীৰতাৰ সমান্তৰালকৈ ৰসাল কথাৰে পৰিপূৰ্ণ আছিল তেওঁ। 1914 চনৰ 14 অক্টোবৰত জন্ম হৈছিল লক্ষ্যধৰ চৌধুৰী। তেওঁ একেধাৰে আছিল এজন অভিনেতা, গল্পকাৰ, চলচ্চিত্ৰ পৰিচালক, স্বাধীনতা সংগ্ৰামী, সাহিত্য সভাৰ প্ৰাক্তন সভাপতি, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন মেয়ৰ। বহু পৰিচয়েৰে পৰিচিত এইগৰাকী শ্ৰদ্ধাৰ ব্যক্তিৰ মৃত্যু হৈছিল 2000 চনৰ 18 আগষ্টত, অৰ্থাৎ আজিৰ দিনটোতে। আজি তেখেতৰ মৃত্যু বাৰ্ষিকীৰ দিনটোত নিউজ 5 অসমৰ তৰফৰ পৰা আমি জনাইছোঁ শ্ৰদ্ধাঞ্জলি।